रार संगे मिलके राले खुशी हो मेला কোনোৱালী পথাৰখনে যেন প্ৰতিজন কৃষকক হাতবাউলি মাতিছে। নায়িক আৰু ভাগৰ, নায়িক আৰু সময়, সকলোৰে মুখত কেৱল জিলিকিছে এমুঠি আনন্দৰ হাঁহি, মুখে মুখে ফুটিছে ঐনিতমৰ সুৰ। এনেকে দোচৰা মানে দেখি বাই সচ বাই খ্ৰীষ্টানি প্যা। পথাৰত ফোনগুটি চপোৱাত ব্যস্ত আঠখনকৈ গাঁৱৰ 350 গৰাকী মহিলা, অসমৰ প্ৰত্যেকখন গাঁৱৰ ঘৰত লক্ষ্মী আদৰাৰ প্ৰস্তুতি তুংগত। তেনে সময়তে জামুগুৰিহাটত দেখা গৈছে একতাৰ নিদৰ্শন। কৃষক ৰাইজৰ বাবে এতিয়া কৃষি শস্য চপোৱাৰ বতৰ। পথাৰত সোণালী ধাননিয়ে সৃষ্টি কৰিছে এক মনোমোহা পৰিৱেশৰ। শীতৰ আগমনে পথাৰসমূহ শস্য চিয়মলা হৈ পৰিছে। আৰম্ভ হৈছে পোনগুটি চপোৱাৰ পৰ্ব। বহু সপোন আশা বুকুত লৈ খেতিয়কে পথাৰত সিঁচিছিল কঠীয়া। বুকুত আনন্দৰ পোখা মেলি এতিয়া কাতি মাহৰ পথাৰত সোণবৰণীয়া ধানৰ লয়লাহ। শৰতৰ শেষত হেমন্তৰ কোমল নিয়ৰৰ পৰশত যেন মুকুতাপণি হৈ উজ্বলিছে শস্যৰ পথাৰ। মুকলি আকাশৰ তলত কাছিয়লী ৰদৰ পৰশত পোৱাৰ পৰাই সোণগুটি চপোৱাত ব্যস্ত দাৱনীসকল। জীয়ৰীৰ পৰা বোৱাৰীলৈ, ডেকাৰ পৰা বৃদ্ধালৈকে সকলো ব্যস্ত সোণগুটি চপোৱাত। মহাৰাজ্যৰ হাড় ভঙা পৰিশ্ৰমৰ বিনিময়ত এয়া যেন প্ৰকৃতিৰ ৰাণীয়ে অকৃপণ হাতেৰে ঢালি দিছে সপোনৰ ফচল। অতীজৰে পৰা ধান চপোৱাৰ লগত সংগতি ৰাখি ঠাইভেদে প্ৰচলিত হৈ আহিছে ভিন ভিন ৰীতি নীতি। জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মৰিসুঁতিৰ পথাৰত দেখা গৈছে গ্ৰাম্য সমাজৰ একতাৰ নিদৰ্শন। অঞ্চলটোৰ বিশাল পথাৰত ধলাই বিল পেৰিছৰ অন্তৰ্গত আঠখনকৈ গাঁৱৰ 350 গৰাকীৰো অধিক মহিলাই মিলি সমূহীয়াভাৱে সোণগুটি চপোৱাৰ কামত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। তেওঁলোকক সহায়ৰ হাত আগবঢ়াইছে একাংশ পুৰুষেও। বিগত 50 বছৰ ধৰি সমূহীয়াভাৱে পথাৰত ধান চপোৱা কাম কৰি আহিছে কেইবাখনো গাঁৱৰ ৰাইজে। জামুগুৰিহাটৰ উত্তৰাঞ্চলৰ মৰিসুঁতিৰ এই আদিবাসী আৰু বড়ো জনগোষ্ঠীয় অসমীয়া মহিলাসকলে সমূহীয়াভাৱে বছৰ বছৰ ধৰি এনেদৰেই সোণবৰণীয়া ধাননি পথাৰসমূহত চপাই আহিছে শস্য। যি সময়ত সমাজৰ পৰা সমূহীয়া কাম কাজ তথা সামূহিক প্ৰথা ক্ৰমাৎ হেৰাই যাবলৈ ধৰিছে, সেই সময়তে বিগত 50 বছৰৰো অধিক কাল ধৰি একতাৰ বান্ধোন শক্তিশালী কৰি অসমীয়া গ্ৰাম্য সমাজৰ পৰম্পৰা এনেদৰে ৰক্ষা কৰাৰ লগতে সমূহীয়াভাৱে সোণগুটি চপাই অহা কাৰ্য ইতিবাচক হিচাপে বিবেচিত হৈছে। 50 বছৰলৈকে ক'ব লাগিব, তেনেকৈ আমি চবেই মিলিজুলি যিমান পাৰোঁ আমি পাৰিছক সহায় কৰি মানে ভাল লাগে। আৰু এতিয়া আমি চবেই এতিয়া যিমান মানে আমি আমাৰ খ্ৰীষ্টান ধৰ্মৰ হেৰি বড়োকেইটাও আছোঁ, তেনেকা কি চাওঁতাল তেনেকা চবেই আমি ইয়াত আহি কেনে চবেই দেখা দেখিও হওঁ আৰু মিলা প্ৰীতিও হৈ যায় আৰু কাম কৰিও ভাল লাগে তেনেকুৱা। আৰু এতিয়া আমি আগৰ পৰাই এইটো মানে একতাটো বজাই ৰাখিছোঁ আজিলৈকে, মানে এইটো আমি হেৰুৱাব এতিয়া 40 বছৰমানতকৈ ওপৰত হ'ব। মই সকলোকে জহাৰ জনাইছোঁ প্ৰথমতে, আৰু আমি আজি বহুতে সুখী। আমি 8খন গাঁৱৰ পৰা আজি পুৰুষ মহিলা আহি আজি ফাদাৰক আমি সহায় কৰিছোঁ অন্তৰিকতাৰে, মানে চবেই আমি বছৰে বছৰে এনেকৈ আমি সহায় কৰোঁ পেৰিছৰ নামত। আৰু এইটো কাম কৰি আমি বহুতে ভাল পাওঁ, আৰু ফাদাৰেও আমাক মানে যিকোনো কামত বহুতকে মানে সহায় কৰে। সেইকাৰণে আমি দলে বলে আহি আজি ধান কাটি মানে খামৰিব বিচাৰিছোঁ। আমি 8টা গাঁৱৰ পৰা আহিছোঁ, আমি 300তকৈ অভাৰো হ'ব, কিন্তু বেছিকে মহিলাবিলাকে ভাগ লৈছে। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, জামুগুৰিহাট।